নমস্কাৰ অসম টুডে মজিয়ালৈ স্বাগতম জনাইছো। বাইক ৰেলীৰে অসম বন্ধ কাৰ্যসূচী চুটীয়া ছাত্ৰ সন্থা। অসম বন্ধৰ প্ৰভাৱ, সৰ্বাত্মক প্ৰভাৱ তিনিচুকীয়া জিলাৰ প্ৰতিটো প্ৰান্তৰ। তিনিচুকীয়া জিলাৰ প্ৰতিটো ৰাজপথত টায়াৰ জ্বলাই প্ৰতিবাদ কৰাৰ লগতে চুটীয়া ছাত্ৰ সন্থাৰ তিনিচুকীয়া জিলা সমিতিয়ে তিনিচুকীয়া টাউনৰ পৰা শদিয়ালৈ এক বৃহৎ বাইক ৰেলী উলিয়াই সৰ্বানন্দ সোণোৱাল হুঁচিয়াৰ কেব আমাক নালাগে, কেন্দ্ৰীয় চৰকাৰ হাই হাই, নৰেন্দ্ৰ মোদী মুৰ্দাবাদ ইত্যাদি বিভিন্ন শ্লোগানেৰে পৰিৱেশ উত্তাল কৰি তোলে। নাগৰিকত্ব সংশোধনী বিধেয়ক কোনো কাৰণতে মানি লোৱা নহ'ব বুলি চুটীয়া ছাত্ৰ সন্থা আৰু মৰাণ ছাত্ৰ সন্থাই সৰ্বাত্মক বন্ধ হৈ প্ৰতিফলন ঘটাইছে। যদিও ৰজাঘৰীয়াই অসম আৰু অসমীয়াৰ জাতিধ্বংসী বিধেয়ক জাপি দিব বিচৰাটো ঘৃণনীয় বুলি আজি সংগঠন দুটাই স্পষ্ট কৰি দিয়ে। বৰ্তমানলৈ কোনো অপ্ৰীতিকৰ ঘটনা নোহোৱাকৈ শান্তিকৈ বন্ধ মানি লোৱাত সদৌ তিনিচুকীয়া জিলাৰ চুটীয়া ছাত্ৰ সন্থা আৰু সদৌ মৰাণ ছাত্ৰ সন্থাৰ ৰাইজক অশেষ ধন্যবাদ জ্ঞাপন কৰিছে। আমি পুনৰবাৰ অসম টুডে দৰ্শকসকলক জনাব বিচাৰিছোঁ যে বাইক ৰেলীৰে অসম বন্ধ কাৰ্যসূচী চুটীয়া ছাত্ৰ সন্থা। ফিলবাৰীৰ পৰা সমীৰণ বৰা, ৰিপৰ্ট অসম টুডে।